চিজিস কিচেনলে আপোনালোকক স্বাগতম। মই আজি বারান্দার সন্মুখত আপোনালোকক এটা বস্তু দেখাব বিচাৰিছো। প্রথমতে এয়া চাও, ড্রেগন ফ্রুট। এইটো এতিয়া ফুলিব আৰু এইটো বহুত নিউট্রিশিয়াস ফ্রুট হয়। ইয়াত বহুত ভিটামিনস আৰু মিনাৰেলস আছে, খাব লাগে। আপোনালোকক কারবার ঘৰত আছে যদি জনাবচোন, মই আকৌ ফুলিলে আপোনালোকক দেখাম। হৈফালেও লাগিছে আৰু দুটা আছে, দেখাই আছো আপোনালোকক। এটা এয়া এইফালেও লাগিছে, এইখিনি তিনটা লাগিছে মুঠতে। এনেকে আমাৰ চেৰিও লাগিছিলে কিন্তু আপোনালোকক দেখুৱা নহল। মই আকৌ লাগিলে বাৰু দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম। এতিয়া আমাৰ ৰেচিপিটোলৈ যাওঁ বলো। মোৰ আজিৰ ৰেচিপি হ'ল ভাপা দৈ। এইটো বেংগলী ডিজাৰ্ট হয়, চাওঁচোন বলো তেন্তে। ইয়াত দুকাপ ডাঠ দৈ আছে। দৈখিনি মই পানী গুচাই লৈছোঁ। পানী কেনেকৈ অঁতৰাইছোঁ আগৰ ভিডিঅ' তন্দুৰী চিকেন ৰেচিপিটোত দিয়া আছে, আপোনালোকে চাই ল'ব তাতে। এয়া মিল্কমেড আছে এবাটি, এয়া কেশৰ 7-8টামান কেশৰ মই কুহুমীয়া গাখীৰত 3 ঘণ্টা তিয়াই থ'লোঁ, আৰু এয়া পিষ্টা সজাবৰ বাবে লৈছোঁ। এয়া মই মিল্কমেড ল'লোঁ, ইয়াতে মিলাই দিম। আপোনালোকে গুড় বা চেনিও ল'ব পাৰে, কিন্তু ইয়াত যিহেতু মই এয়া মিল্কমেড দিছোঁ সেইকাৰণে বেলেগ মিঠা দিবৰ আৰু দৰকাৰ নাই। কেশৰ দিয়া গাখীৰখিনি ল'লোঁ, এইখিনি মই এতিয়া খুব ভালকৈ মিক্স কৰিম। এইখিনি হৈ গ'ল মোৰ এটা। এতিয়া এটা বাউলত মই এয়া বাটাৰ সানি লৈছোঁ, আপোনালোকে ৰিফাইন অইলো ব্যৱহাৰ কৰিব পাৰে। ইয়াত এতিয়া এইখিনি ঢালি দিম। পিষ্টা কেইটামান মই দি দিছোঁ ওপৰত, অলপ এনেকৈ দিব, তেতিয়া বাবুলখিনি যাব। আৰু এতিয়া মই চিলভাৰ ফইল দি ভালকৈ মেৰিয়াই দিম, মেৰিয়াই দিব ভালকৈ। কেৰাহীখন পাতি ষ্টেণ্ড এডাল বহুৱাই দিছোঁ। ইয়াত এতিয়া 1 কাপ উতলা পানী দি দিম, গেছটো অন কৰিব, মিডিয়ামত ৰাখিব গেছটো। এতিয়া লাহেকৈ এইটো ইয়াত বহাই দিম। বহাই পেলাই মই 20 মিনিট একেবাৰে কম জুই সিজিবলৈ দিম। এইটো মোৰ 20 মিনিট হৈ গ'ল, এতিয়া সিজিল নাই চাম। সিজি গ'ল ধুনীয়াকৈ, এতিয়া ঠাণ্ডা হ'লে 2 ঘণ্টা ফ্ৰিজত ৰাখি দিম মই। এয়া 2 ঘণ্টা ফ্ৰিজত ৰাখি হৈ গ'ল, এয়া চাওক। এতিয়া প্লেট এখন লৈ মই সাৱধানেৰে লুটিয়াই দিম। অকণমান ওপৰত কেশৰ দি দিছোঁ দুডালমান। আপোনালোকে যদি মোৰ ভাপা দৈ ৰেচিপিটো চাই ভাল পালে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।